ডালিম গুদিবা বল আমি কুকুৰটো গা ধুৱাই দিওঁ ধুনীয়াকে শ্যাম্পু দি ধুনু ভাইটি কুকুৰটোৱে ঠাণ্ডা পায় যদি আমি যদি গা ধুৱাই দিলে বহুত ঠাণ্ডা পায় ধেত ঠাণ্ডা নালাগে ডালিম গুদিবা একো নহয় গা চা ধুৱাই একদম বাহিৰলৈ লৈ যাম ৰ'দত বলা ধুনু ভাইটি আমি কুকুৰটোক গা ধুৱাই দিওঁগে ডালিম গুদিবা বলা বাথৰুমত বলা মই কুকুৰটো বাথৰুমতে থৈ আহিছোঁ বলা ধুনু ভাইটি বাথৰুমতে গা ধুৱাই দিম ডালিম গুদিবা কুকুৰটো গা ধুৱাই কাপোৰো পিন্ধাই দিম নি মোৰ ভাগৰ স্পৰ্টিং এটা ধুনু ভাইটি তোমাৰ স্পৰ্টিং এটা পিন্ধাই দিম ধুনীয়াকে ডালিম গুদিবা মোক ভালকে ধৰি থাকা দেই নহ'লে মই পৰি যাম ইয়াৰ পৰা ধুনু ভাইটি তুমি নপৰা মই তোমাক ভালকে ধৰি আছো ডালিম গুদিবা মই ইয়াৰ পৰা পৰিলে চেছ আৰু দাঁত মুখ চব ভাগি যাব একদম টাইটকে ধৰি আছো তোমাক ধুনু ভাইটি তুমি চিন্তা নকৰিবা ঐ কুকুৰ গা ধুই কেনেকুৱা লাগিছে মজা আহিছে নে তোক মই বহুত ধুনীয়াকে গা ধুৱাই দিছো এতিয়া মই স্পৰ্টিঙো পিন্ধাই দিম তোক মজা আহিছে নে ধুনু ভাইটিয়ে তোক গা ধুৱাই দিছে তোক মই মৰম কৰি দিছো দেই মৰম মৰম ডালিম গুদিবা হৈ যাব ন আৰু বেছি গা ধুৱাই দিলে ইয়াৰ চৰ্দি জ্বৰ হৈ যাব ধুনু ভাইটি ইয়াৰ চৰ্দি জ্বৰ চব বেমাৰ হৈ যাব বলা আমি ইয়াক লৈ যাওঁ আৰু তোমাৰ স্পৰ্টিং পিন্ধাই দিওঁ খা দেই টেষ্টি টেষ্টি খানা খা তোক খানা দিছো চব খানা খাই দে ময়ো তোক মৰম কৰি দিছো চব খাই দে চব খা ডালিম গুটি ইয়াক খাবলৈ দিলা নহয় এতিয়া য'ৰ পৰা আনিছা তাতে থৈ আহা মা এইটো বহুত মৰম লগা হয় কেলে থৈ আহিমনো ইয়াক ই আমাৰ ঘৰতে থাকিব সদায় উমা আমি থবলৈ নাযাওঁ ঘৰতে ৰাখিম ইয়াক বহুত মৰম কৰিম আৰু সদায় খাবলৈ দিম ধুনু ডালিম গুটি নাপায় নহয় এই কুকুৰৰ পোৱালিটোৰতো মাক আছে ন মাকে বিচাৰিব নাপায় ধুনু য'ৰ পৰা আনিছা তাতে থৈ আহা মা কেলে নাপায়নো ধুনু ইয়াৰ মাক আছে যে মাকে কান্দি থাকিব ইয়াক বিচাৰি বিচাৰি সেইকাৰণে নাপায় বুলি কৈছো যোৱা থৈ আহাগে য'ৰ পৰা আনিছিলা চেছ আৰু থৈ আহিব লাগিল এতিয়া থৈ আহিব লাগিব ইয়াক দেখিছা ডালিম গুটিবা ইয়াক আমি ঘৰত ৰাখিব নোৱাৰো ইয়াৰ মাকে ইয়াক বিচাৰি থাকিব আৰু কান্দি থাকিব বুলি কৈছে মায়ে ইয়াক এতিয়া থৈ আহোগে ন ডালিম গুটিবা ধুনু ভাইটি বলা আমি থৈ আহো গুটিবা তুমি যাব নালাগে মই গৈ পটককে থৈ গুচি আহো কালি য'ৰ পৰা আনিছিলো ধুনু তুমি অকলে যাব নালাগে ডালিম গুটিবা আৰু তুমি গৈ থৈ আহাগে এডোখৰ পৰা এডোখৰহে মই আৰামছে গৈ থৈ আহিব পাৰিম ডালিম গুটিবা নগ'লেও হ'ব মা মই অকলে গৈয়ে থৈ আহিব পাৰিম এতিয়াই যোৱা তেনেহ'লে ধুনু ক'তো নাযাবা আকৌ দেই অকল কুকুৰটো থৈ পিনে গুচি আহিবা কিন্তু মা নাযাওঁ নাযাওঁ থৈ পিনে গুচি আহিম লগে লগে চিন্তা নকৰিবি মই তোক একদম জাগাত থৈ আহিমগে থাক দেই বাই বাই নিশ্চয় থাক ইয়াতে মই কালি দোকান আৰু বহুত খানা লৈ আহিম দেই বাই বাই ঐ চালু আজি ৰেডি হৈ যা বছৰ পৰা গালি খাবলৈ এটাও স্বীকাৰ কৰিব নোৱাৰিলো চালুৱে বছৰৰ পৰা গালি কেতিয়াও নাখায় চালুৱে বুদ্ধি ওলাব বুদ্ধি বুদ্ধি মই কিন্তু খালি হাতলে বছৰৰ ওচৰত যাব নোৱাৰো আকৌ কৈ দিলো মন না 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 না
চিকাৰ আগফালে চা চালো এইটো চিকাৰ যাব দিব নোৱাৰো আজি কিন্তু বছৰ পৰা মাৰ খাব লাগিব কৈ দিলো কেনেবাকে কিবা এটা কৰি এই চিকাৰটো লৈ যাব লাগিব এই দুটা মানুহ দেখোন দেখাত একেই মোলে এনেকে কেলে চাই আছেনো মোক পিছফালে আকৌ পেনটো ফুটানি ইমানকে চাই আছে যে ঐ বালু ৰ চুপ মই মাতিম চাবি টিকলি ভাইটি এইফালে আছোন পটককে ঐ বালু তই পিছফালে যা ল'ৰাটো পিছফালে ধৰিবি মই আগফালে ধৰিম আংকুল কেলে মাতিছেনো মোক ভাইটি চকলেট খাবা নেকি আংকুল মই চকলেট বহুত ভাল পাওঁ চকলেট বহুত ভাল পোৱা নেকি লোৱা এইটো তোমাৰ কাৰণে চকলেট আনিছো লোৱা খোৱা আংকুল মোক কেলে এনেকে জোৰছে ধৰিছে মোক এৰি দিয়ক আংকুল মোক এৰি দিয়ক মই দুখ পাইছো আংকুল তই বালু আৰু চালুৰ পাল্লাত পৰিছ তই ইয়াৰ পৰা বাচি যাব নোৱাৰ তই চিঞৰি লাভ নাই চালু ধৰ ইয়াৰ মুখত টেপি ধৰ আংকুল এৰি দিয়ক মোক আংকুল এৰি দিয়ক মই ঘৰলৈ যাওঁ আংকুল এৰি দিয়ক মোক নিশ্চয় আহিবি চিঞৰিলে তোক একদম ডিঙিটোতে টেপা মাৰি ধৰিম আংকুল মোক যাব দিয়ক না ডালিম গুটি বাৰ লগত মই খেলিম এতিয়া আংকুল মোক এৰি দিয়ক না ঐ ল'ৰা বেছি পেন নাথাকিবি দৃশ্য লগাই দিম আকৌ ঐ চালু কি চাই আছ উঠা ব'ল গাড়ীত উঠাই লৈ যাম ব'ল ইয়াক আংকুল আপুনি বহুত বেয়া